हेलो फ्रेंड्स, नमस्कार। मैं बर्तमान गुवाहाटी रेलवे स्टेशन चाक अपने गुवाहाटी रेलवे स्टेशन किस दृश्य এফালে এখন ট্রেন রয়েছে। মই আহিলো টংলাৰ পৰা আহিলো। টংলাৰ পৰা আহি ডাইৰেক্ট গুৱাহাটী ষ্টেচন পালো। কামাখ্যা ষ্টেচনত অলপ সময় ৰখিছিলো। এতিয়া মই যামগৈ আমিনগাঁও 240 আৰ্মি ট্ৰেইন যিটো কেম্পত মই এতিয়া মামাৰ বাবে বেগত কিবা কিবি আনিব লগা আছিল, তাকে লৈ আহিলোঁ। যিহেতু মোৰ মামা আৰ্মি হয়, অৰুণাচলত থাকে, তাৰ বাবে হল ওচৰে ৰিচিভ কৰিব আহিব এই বেগটো। ইয়াতে কিবা কিবি আছে মামালে জিউৰাইছে মামীয়ে। আৰু মই অলপ সময় ৱেইট কৰোঁ। হল ওচৰে এনেও গাৰ্ড হৈ আছে, 15 মিনিট পিছত আহিব। নক্সা পানী খাব দিছে 15 মিনিট সময়টো। সেইবাবে মই এনেদৰে অলপ টাইম পাছ কৰি ভিডিঅ' বনালোঁ। আপোনালোকে যদি ভিডিঅ'টো চায় ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইবটো লৈ নাপাহৰিব। মোৰ চেনেলটো আগবাঢ়ি যোৱাত আপোনালোকে সহায় কৰিব। ত' আজিলৈ ইমানেই ভিডিঅ'টো, নহ'লে অকণমান আগবঢ়াই দিওঁ ভিডিঅ'টো। মই অলপ এতিয়া ৰাখি দিওঁ। গুৱাহাটী ৰেলৱে ষ্টেচনত এয়া মোদী ডাঙৰীয়া আৰু হিমন্ত মামা আছে। এইটো ৰঙা কয় যে বিল্ডিংটো আছে, ৰঙা কালাৰৰ এই বিল্ডিংটো আছে 240 আৰ্মি ট্ৰেঞ্জিট কেম্প। তাৰ পৰাই হলৰ ওচৰে আহিব মোৰ এই বেগটো নিবলৈ আৰু অৰুণাচলত পঠাই দিব মোৰ মামাই মামাৰ বাবে। হেল্ল' ফ্ৰেণ্ডছ, ভিডিঅ'টো বৰ্তমান বিমানতে সমাপ্ত কৰিছোঁ। সকলোৱে ঘৰে ঘৰে থাকক। বাই বাই, জয় হিন্দ, বন্দে মাতৰম।